নমস্কার দুটো সংবাদৰ হৈতে ষ্টুডিঅত মাপাপৰি 21 জনলৈ বৃদ্ধি পালে এপিএসসি কেলেংকাৰীত অভিযুক্ত নিলম্বিত ৰাজপত্ৰিত বিষয়াৰ সংখ্যা কেহুতিয়াকৈ ছগৰাকী ৰাজপত্ৰিত বিষয়াক নিলম্বন চৰকাৰৰ জোৰদাৰ গতিত চলিছে কেলেংকাৰী তদন্ত নতুনকৈ নিলম্বিত হোৱাসকলৰ ভিতৰত আছে আপকাৰী পৰিদৰ্শক সৌৰভ প্ৰাণ শৰ্মা এআৰচিএছ বিকাশ শৰ্মা আৰু চক্ৰধৰ ডেকা সহকাৰী নিয়োগ বিষয়া গীতাৰ্থ বৰুৱা আৰু বিচিত্ৰ গোপাল নাথকো নিলম্বন কৰা হৈছে গ্ৰেপ্তাৰ হোৱা সহকাৰী নিয়োগ বিষয়া ৰাকেশ দাসকো নিলম্বন কৰা হৈছে পূৰ্বে এপিএসসি কেলেংকাৰীত অভিযুক্ত চাৰিজনক নিলম্বন কৰা হৈছে চাকৰিৰ পৰা নিলম্বিত হৈছে এচিএছ ধ্ৰুৱজ্যোতি হাতীবৰুৱা আৰু আকাশী দুৱৰা ধীৰাজ কুমাৰ জৈন আৰু এপিএসসি টেষ্ট মজুমদাৰকো নিলম্বন কৰা হৈছে নিলম্বিত এঘাৰগৰাকী এপিএছ বিষয়াসকলৰ ভিতৰত আছে এপিএছ নন্দিনী কাকতি শ্বাহজাহান চৰকাৰ ফাৰুক আহমেদ এপিএছ কল্যাণ কুমাৰ দাস কুলভ প্ৰদীপ ভট্টাচাৰ্য নীলাঞ্জন গগৈ অনলজ্যোতি দাসকো নিলম্বন কৰা হৈছে নিলম্বিত ঐশ্বৰ্য জীৱন বৰুৱা নিতুমণি দাস ৰুমি তেৰণ পি আৰু দীপাংকৰ দত্ত লংকৰ এছআইটি পত্ৰ পাছতে কঠোৰ হৈছে চৰকাৰ কেলেংকাৰীত অভিযুক্ত 37গৰাকী ৰাজপত্ৰিত বিষয়াক শীঘ্ৰে নিলম্বন কৰা হৈছে এছআইটিয়ে অভিযুক্ত বিষয়াক নিলম্বন কৰাৰ বাবে চৰকাৰলৈ প্ৰেৰণ কৰিছে প্ৰস্তাৱ এপিএসসি কেলেংকাৰীত এতিয়ালৈকে গ্ৰেপ্তাৰ হৈছে তিনিজন অভিযুক্ত ৰাকেশ দাস ঐশ্বৰ্য জীৱন বৰুৱা আৰু শ্বাহজাহান চৰকাৰ ইতিমধ্যে চাকৰিৰ পৰাও নিলম্বন কৰা হৈছে তিনিওজনক এপিএসসি কেলেংকাৰীত আকাশী দুৱৰাক গ্ৰেপ্তাৰৰো সম্ভাৱনা আছে সিআইডিৰ কাৰ্যালয়ত হাজিৰ হলে আকাশীক গ্ৰেপ্তাৰ সম্ভাৱনা প্ৰবল ইতিমধ্যে নিলম্বিত হৈছে এচিএছ আকাশী দুৱৰাত সন্ধি চাকৰি লোৱাৰ অভিযোগ উত্থাপন হৈছিল আকাশীৰ বিৰুদ্ধে শুকুৰবাৰে চিআইডিৰ কাৰ্যালয়ত হাজিৰ নহল এডিচিপি সুকন্যা দাস ব্যক্তিগত কাৰণৰ দোহাই দি হাজিৰ নহল সুকন্যা এছআইটিয়ে এপিএসসি কেলেংকাৰীত তলব কৰিছে সুকন্যাক এছআইটিৰ পৰা সময় বিচাৰিছে অভিযুক্তগৰাকীয়ে দুই ধৰণে হ'ব এপিএসসি কেলেংকাৰীৰ তদন্ত আইনী আৰু বিভাগীয়ভাৱে লোৱা হ'ব ব্যৱস্থা এপিএসসি কেলেংকাৰীক লৈ এই মন্তব্য ডিজিপি জিপি সিঙৰ আইনগতভাৱে এছআইটিয়ে গ্ৰহণ কৰিব ব্যৱস্থা এপিএসসি কেলেংকাৰীক লৈ সৰব কোকৰাঝাৰৰ সাংসদ নৱকুমাৰ শৰণীয়া তদন্তক লৈ চৰকাৰৰ শেহতীয়া স্থিতিকো সমালোচনা সাংসদগৰাকীৰ অভিযুক্ত বিষয়াক কেৱল নিলম্বনতে ক্ষান্ত নাথাকিবলৈ চৰকাৰলৈ আহ্বান শৰণীয়া হাৱালা চক্ৰৰ ধন আত্মসাতৰ ঘটনাত ভৰলু থানাৰ এছ আই অনুৰাগ বৰাক গ্ৰেপ্তাৰ কৰা হৈছে অভিযুক্ত এছ আই মুবাৰক আলীৰ সৈতে ঘটনাস্থলীত উপস্থিত আছিল অনুৰাগ তৃতীয় অনুৰাগৰ পৰা জব্দ কৰা হৈছে বহু পৰিমাণৰ নগদ ধন ঘটনাৰ পূৰ্বে গ্ৰেপ্তাৰ সাংবাদিক ইনফৰ্মাৰ আৰু দুজন আৰক্ষী বিষয়া ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে গ্ৰেপ্তাৰ হৈছিল ভৰলু থানাৰ এছ আই মুবাৰক আলী এছ আই অনুৰাগ বৰা সাংবাদিক তৌফিক উদ্দিন আহমেদ তিনিওজনে মিলি হাৱালাৰ পৰা 30 লাখ টকা লৈছে দুপহিহাটৰ পূব শিঙিমাৰী হুছেইনীয়া প্ৰাথমিক বিদ্যালয়ত উত্তপ্ত পৰিস্থিতি বিতৰ্কিত ৰান্ধনিক পুনৰ নিয়োগ কৰাক লৈ পৰিস্থিতি কিছুদিন পূৰ্বে বিদ্যালয়খনৰ পৰা বহিষ্কৃত হৈছিল ৰান্ধনিগৰাকী উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ প্ৰপত্ৰ পূৰণৰ সময়সীমা বৃদ্ধি কৰা হৈছে 15 ডিচেম্বৰলৈ বৃদ্ধি কৰা হৈছে প্ৰপত্ৰ পূৰণৰ সময়সীমা পূৰ্বে 30 নৱেম্বৰ ধাৰ্য কৰা হৈছিল সেই সময়সীমা জুৰিয়াৰ দগাঁৱত পথ নিৰ্মাণৰ নামত ব্যাপক অনিয়মৰ অভিযোগ ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰি বন্ধ কৰিলে পথ নিৰ্মাণৰ কাম পথ পকীকৰণৰ নামত বৃহৎ অনিয়মৰ অভিযোগ স্থানীয় ৰাইজৰ কোকৰাঝাৰৰ অৱসৰপ্ৰাপ্ত কৃষি বিষয়া তপন চক্ৰৱৰ্তী হত্যাকাণ্ডত অভিযুক্ত এজনক গ্ৰেপ্তাৰ কৰা হৈছে পশ্চিমবংগৰ কোচবিহাৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে অভিযুক্ত হত্যাকাৰী শম্ভু কাহাৰ ওৰফে চিলক বৰ্তমানেও চিকিৎসাধীন তপন চক্ৰৱৰ্তীৰ পত্নী যোৱা 29 নৱেম্বৰৰ পুৱা চোকাওস্তৰে নিজৰ ঘৰতে আক্ৰমণ কৰিছিল স্বামী স্ত্ৰীহালক হত্যাকাৰীক গ্ৰেপ্তাৰ কৰিবলৈ আৰক্ষীয়ে তীব্ৰ অভিযান চলাইছিল গোৱালপাৰা আগিয়াৰ বুধিপাৰাৰ ধাননি পথাৰত বন্য হুচি আক্ৰমণত নিহত হৈছে এগৰাকী মহিলা নিহত মহিলাগৰাকী জলজলি দাস কথমপি ৰক্ষা পৰে আন দুগৰাকী মহিলা জিলা এৰি পলায়ন দক্ষিণ শালমৰা মানকাছৰ জিলাৰ ফেকামাৰী খণ্ড উন্নয়ন বিষয়া ভূপেন দাস দুৰ্নীতিৰ অভিযোগত জিলা আয়ুক্ত ৰাহুল কুমাৰ গুপ্তাই সোধা পোছা কৰিছিল ভূপেন দাসক ভিন্ন কেলেংকাৰীত সাঙুৰ খাইছিল ভূপেন দাসৰ নাম শোণিতপুৰৰ চঞ্চলকৰ বেংক ডকাইতি ডকাইতে লুটি নিলে 18 কোটি টকা পঞ্জাৱ নেশ্যনেল বেংকৰ পৰা লুট 18 কোটি টকা অস্ত্ৰ শস্ত্ৰলৈ ডকাইতে লুটি নিলে 18 কোটি 85 হাজাৰ টকা 10জনীয়া ডকাইতৰ দলে লুটি নিলে ধনখিনি উখৰুল জিলাৰ ভিউলেণ্ডত থকা পঞ্জাৱ নেশ্যনেল বেংকৰ পৰা টকাখিনি লৈ যায় বেংক বন্ধ কৰিবলৈ লোৱাৰ সময়তে ডকাইতৰ দলে মাৰণাস্ত্ৰলৈ প্ৰৱেশ কৰি দিনটোৰ সমস্ত জমা টকা লুটি নিয়ে বেংকৰ মেনেজাৰ অন্য কৰ্মচাৰীক বন্দুক দেখুৱাই টকাখিনি লুটি নিয়ে ডকাইতৰ দলটোৱে ঘটনাৰ পিছতে উখৰুলৰ চাৰিওফালে ব্যাপক হাৰত নাকা তালাচী কৰা হয় যদিও এই পৰ্যন্ত জালত পৰা নাই এজনো ডকাইত জলফাই ৰঙৰ খাকী পোছাকত আহিছিল ডকাইতৰ দলটো একে ছিৰিজৰ ৰাইফলো আছিল কেইজনৰ হাতত এইটো প্ৰখ্যাত কয়লা ব্যৱসায়ী সুনীল গুৰুং গোবিন্দ ছেত্ৰী আৰু বিৰিয়ানী গণেশৰ বাসগৃহত আয়কৰ বিভাগৰ অভিযান পুৱা 7 বজাৰ পৰা চলে অভিযানৰ সময়ত নিয়োগ কৰা হয় বহু সংখ্যক নিৰাপত্তাৰক্ষী ব্ৰহ্মপুৰৰ বিষমা চুকত ভয়ংকৰ পথ দুৰ্ঘটনা নিচাসক্ত আৰক্ষী পুত্ৰ গাড়ীৰে খুন্দিয়ালে এজন ছাত্ৰক জোন শইকীয়া নামৰ এজন ছাত্ৰ গুৰুতৰভাৱে আহত হৈছে এখন দোকানতো খুন্দা তীব্ৰ বেগী বাহনখনত দুধৰ পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই সোতৰ নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰতে বাগৰি পৰা এখন চিমেণ্ট ভৰ্তি ট্ৰাক দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে ট্ৰাকখনৰ চালক মহানগৰীৰ ফ্লেটত মেঘালয়ৰ যুৱতীৰ ৰহস্যজনক মৃত্যু সন্দৰ্ভত দুজনক আটক কৰা হৈছে প্ৰেমিক ৰূপেশ ৰয়ৰ লগতে এজন বন্ধুক আটক কৰিছে হাতীগাঁও আৰক্ষীয়ে ৰূপেশ আৰু উত্তৰাখণ্ডৰ বন্ধুজনে মিলি হাস্পাতাললৈ নিছিল জ্যোতি কাপোনাৰক
Mondur Hohozuk, Premier Rupestroy, Ritika Hoytakora, Honde Prokakur Saruki, Possimongor Jubo, Rupeso Hoyte, Premor Homper Gossels, Potigoraki, Dirkot in Turi, Hatigar at a flat or Telu, Livinotasil, Hatigar, Casa Limited, apartment of the Tarhusil Metoli. Poriel Luko Hoyte, Hopta Turi, Ritika Kunuko Taiwan, Premier Rupestro Kotawanke, Poriel Luke Governor Paisel, Meghalopra, the Nibus of Pubegua, Hazil, Ritika. সরকারি অনুষ্ঠানত খাদ্য পৰিবেশনক লৈ বিশেষ নিৰ্দেশনা ইতিয়াৰে পৰা অনুষ্ঠানত কেৱল চাহ বিস্কুট পৰিবেশনৰ হে অনুমতি ৰাজ্য সাধাৰণ প্ৰশাসন বিভাগে জাৰি কৰিছে নিৰ্দেশনা আদিনা সন্ধানহীন জলসিঞ্চন বিভাগৰ এজন কৰ্মচাৰী সন্ধানী লোকজনে তিতাবৰ ডাংকৰৰ প্ৰদীপ হৈকা লোকজন সন্ধানহীন হোৱা ঘটনাই উদ্বিগ্ন কৰিছে পৰিয়ালটো হাস্পাতালৰ পৰা ঘৰলৈ যাবলৈ দিয়া হল উত্তৰ কাশীৰ পুৰংগৰ পৰা উদ্ধাৰ হোৱা 41 গৰাকী শ্ৰমিকক কেইমছৰ চিকিৎসকে আটাইকেইজনকে দিলে হিউ সংকেত বৃহস্পতিবাৰে নিশা দিল্লী বিমানবন্দৰলৈ ৰাওনা হৈছে সকলো দিল্লীৰ পৰা বিহাৰত উপস্থিত ফুৰংগৰ পৰা উদ্ধাৰ হোৱা শ্ৰমিকসকল পাটনা বিমানবন্দৰত উপস্থিত হোৱাৰ পাছত নিজ নিজ ঘৰলে ৰাওনা হৈছে বিহাৰৰ পাঁচগৰাকী শ্ৰমিক বিহাৰৰ শ্ৰমমন্ত্ৰী সুৰেন্দ্ৰ ৰামে আদৰণি জনাইছে শ্ৰমিককেইগৰাকী ফুৰংগৰ পৰা উদ্ধাৰ হোৱা উত্তৰ প্ৰদেশৰ ৰাজ্যৰ শ্ৰমিকক সাক্ষাৎ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ 12 নৱেম্বৰৰ পৰা চিল্কিয়াৰ ফুৰংগত আবদ্ধ হৈ আছিল 8জন শ্ৰমিক 28 নৱেম্বৰত উদ্ধাৰ কৰা হয় সকলোকে পুনৰ অৰুণাচলত মৃত্যু হৈছে অসমৰ যুৱকৰ যুৱকজনৰ নাম হৈছে দিগন্ত তামুলী ঘৰ হৈছে নাওবৈচাৰ হাৰিবৰ দলনি গাঁৱত অৰুণাচলৰ এখন দোকানত কৰ্মৰত আছিল দিগন্ত তামুলী নামৰ যুৱকজন ডিব্ৰুগড়ৰ বিৰোধী ঐক্যমঞ্চ অসমৰ ৰাজনৈতিক অভিৱৰ্তনৰ দ্বিতীয় দিন ডিব্ৰুগড় জিলা পুথিভঁৰালত অনুষ্ঠিত হয় অভিৱৰ্তন সাংস্কৃতিক শোভাযাত্ৰাৰে আদৰি অনা হয় নেতা কৰ্মীসকলক ৰাজনৈতিক অভিৱৰ্তনত এন ডি এৰ বিৰুদ্ধে ৰাজহুৱা কৰিবলগীয়া মহা অভিযোগনামাৰ খচৰা প্ৰকাশ ভোটাৰ ৰাইজক বিতৰণ কৰিবলগীয়া ঘোষণা পত্ৰৰো খচৰা প্ৰকাশ কৰা হয় অভিৱৰ্তনত বিজেপি চৰকাৰে ভংগ কৰা প্ৰতিশ্ৰুতিসমূহ উল্লেখ কৰা হৈছে ঘোষণা পত্ৰত অভিযোগনামাত উল্লেখ আছে বিজেপি মিত্ৰজোঁটৰ চৰকাৰৰ দিনত সংঘটিত হৈছিল কেলেংকাৰী উল্লেখ আছে জনবিৰোধী ভিন্ন বিষয় ঘোষণা পত্ৰ প্ৰস্তুতৰ দায়িত্ব দিয়া হৈছে ৰিপুণ বৰাক আৰু মহা অভিযোগনামা তৈয়াৰ কৰাৰ দায়িত্ব প্ৰদান কৰা হৈছে ৰকিবুল হুছেইন আৰু অজিত ভূঞাক খচৰা সন্দৰ্ভত বিতং আলোচনাৰ পিছত দাখিল কৰা হয় ঘোষণা পত্ৰ বিৰোধী ৰাজনৈতিক অভিৱৰ্তনৰ কটাক্ষ বিজেপি নেতা ৰামেশ হোটেলী বিৰোধীয়ে যিমানেই চিঞৰি নাথাকক কিয় 2024 পুনৰ বিজেপিৰ নেতৃত্বত চৰকাৰ হ'ব বুলি দাবী তেলী লুৰিণজ্যোতি গগৈকো সমালোচনা লোকসভা নিৰ্বাচনক লৈ কংগ্ৰেছে পাতিছে ইখনৰ পিছত সিখনকৈ সভা নিৰ্বাচন সন্দৰ্ভত বিৰোধী ঐক্যৰ সৈতে বৈঠকত মিলিত হৈছে কংগ্ৰেছ ডিব্ৰুগড়ত অনুষ্ঠিত ৰাজনৈতিক অভিৱৰ্তনৰ মাজতে একাংশ জ্যেষ্ঠ কংগ্ৰেছীৰ মাজত দেখা গৈছে মতানৈক্য আলফা স্বাধীনৰ মূল খুঁটিলৈ উভতি অহাৰ আহ্বান জনালে বিজেপি জিপি সিঙে অসমত এতিয়া আগৰ পৰিস্থিতি নাই বুলি ক'লে বিজেপিগৰাকী বৰপেটাৰ সমীপত গণকপাৰা ৰিজাৰ্ভত অঘটন পথাৰত চপাই থোৱা ধান জ্বলাই দিলে কোনো দুৰ্বৃত্তই জুলি চাই হল দুজন কৃষকৰ 3 বিঘা ভূমিৰ ধান শিৱসাগৰৰ ঢুলীয়াপাৰাত অগ্নিকাণ্ড অগ্নিকাণ্ডত এটা ভাড়াঘৰ আৰু ভঁৰাল ঘৰ জ্বলি ভস্মীভূত হৈছে অজয়পুৰা নামৰ লোকজনৰ ঘৰত সংঘটিত হৈছে এই ঘটনা হজাৰ ঠেপেলাগুৰি অঞ্চলত বাঘৰ আতংক ঠেপেলাগুৰি বনাঞ্চলৰ মাজেৰে যোৱা পথত দেখা গৈছে বাঘৰ অৱস্থিতি পশ্চিম কাৰ্বি আংলঙৰ পৰা হোজাই দিশে অহা পথচাৰীয়ে পথত প্ৰত্যক্ষ কৰিছে বাঘৰ উপস্থিতি হোচাইগড় ঘূনাপাৰাত প্ৰতি নিশা জুবিটা 7 বিঘা ভূমিৰ ধাননিত অগ্নিসংযোগ কৰা প্ৰায় 1 মোন ধান ভস্মীভূত হৈছে ঘটনাৰ খবৰ পাই ভাওৰাগুৰি আৰক্ষী আৰু অগ্নিনিৰ্বাপক বাহিনী উপস্থিত হয় যদিও প্ৰায় সকলোখিনি ধান পুৰি বিনষ্ট হৈ গৈছে ক্ষতিগ্ৰস্ত হৈছে দুটা কৃষকৰ পৰিয়াল গৃহযুদ্ধত বিধ্বস্ত ম্যানমাৰত বিদ্ৰোহী শক্তি আৰু ম্যানমাৰৰ জনগণ সমৰ্থিত পিডিএফৰ ধাৰাবাহিক আক্ৰমণত ধৰাশায়ী হৈ পৰিছে শাসকীয় সামৰিক শক্তি শান প্ৰদেশত থ্ৰী ব্ৰাদাৰহুড এলায়েন্সে বন্দী কৰিছে কেইবাগৰাকীও পাৰ্মি সেনা বেংগালুৰু 44খন বিদ্যালয় বোমাৰে উৰুৱাই দিয়া ভাবুকি শুকুৰবাৰে পুৱাৰ ভাগতে ইমেইল যোগে এই ভাবুকি কোনো অজ্ঞাত লোকৰ আনকি বিদ্যালয়সমূহত বোমা আৰু বিস্ফোৰক সামগ্ৰী সংস্থাপন কৰা হৈছে বুলি উল্লেখ কৰা হৈছে মেইলত ত্ৰিপুৰাৰ মেলাঘৰ পৌৰসভাৰ 11নং ঠাকুৰপাৰা ৱাৰ্ডত চাঞ্চল্যকৰ ঘটনা স্বামী স্ত্ৰী আৰু কন্যাৰ ৰহস্যজনক মৃত্যুক লৈ চাঞ্চল্য মৃত চিন্তাহৰণ পাল প্ৰতিমা পাল আৰু মণিকা পাল গোৱালপাৰাত হাতীৰ পিছত এবাৰ নাহৰ ফুটুকীৰ সন্ত্ৰাস কৃষ্ণাই অসম মেঘালয় সীমান্তৰ ডাইৰং কঠাল গুলিত এটা নাহৰ ফুটুকীৰ আক্ৰমণে পৰে এটা গাহৰিক অব্যাহত আছে আতংক বন্যহস্তীৰ জাকে অতিক্ৰম কৰিলে ৰেলপথ চালকে ৰেল ৰখাই দিয়াত প্ৰথমৰূপে ৰক্ষা পৰিল কেইবাটাও বন্যহস্তী ৰঙাপাৰা মিছামাৰী অভিমুখী ৰেলপথত এই ঘটনা কা আহিলে আন্দোলন পুনৰ কৰা হুংকাৰ অখিল গগৈ অমিত শ্বাহৰ মন্তব্য গৰিহণা কা বলবত হলে ঘাইকৈ 3খন ৰাজ্য বিপদত পৰিব অসম পশ্চিমবংগ আৰু ত্ৰিপুৰা বিপদ হ'ব এজনো বিদেশী নাগৰিকক আমি গ্ৰহণ নকৰোঁ বুলি হুংকাৰ দিলে অখিল গগৈ চতুৰ্থবাৰৰ বাবে চুবুৰীয়া ৰাষ্ট্ৰপুতানৰ ভোটদান প্ৰক্ৰিয়া বৃহস্পতিবাৰৰ পৰা দেশখনত আৰম্ভ হৈছে ভোটযুদ্ধ দুটা ৰাজনৈতিক দলৰ মাজত হৈছে নিৰ্বাচনী যুঁজ লোকসভা নিৰ্বাচনক লৈ মন্ত্ৰী উৰ্খাও গৌৰা ব্ৰহ্মাৰ ভৱিষ্যৎবাণী কোকৰাঝাৰত বিপিএফৰ পাৰ্টীয়ে মাত্ৰ 1.5-2 লাখ ভোটহে লাভ কৰিব বুলি দাবী ইউপিপিএলৰ নেতাজনৰ বাক্সাৰ কামাৰ দৈচাতি মন্ত্ৰী কোকৰাঝাৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থী হোৱাৰ মন বিপিএফ নেতা খামফা বৰগোহাঁই 99% লোকে তেওঁ সমৰ্থন কৰে বুলি দাবী বৰগোহাঁইৰ প্ৰাৰ্থিত্বক লৈ এতিয়াও আনুষ্ঠানিক সিদ্ধান্ত লোৱা নাই দলটোৱে
অগপ বিজেপিৰ মিত্ৰতাক লৈ অগপৰ সাধাৰণ সম্পাদক মনোজ শইকীয়াৰ প্ৰতিক্ৰিয়া বিগ ব্ৰাদাৰ বিজেপি দলৰ সৈতে বন্ধুত্ব ৰাখিয়ে নিৰ্বাচনত অৱতীৰ্ণ হ'ব অগপ উত্তৰ গুৱাহাটীতে মন্তব্য কৰিছে অগপ নেতাগৰাকীয়ে নগাঁও সদৰ থানা পৰিদৰ্শন কৰিলে ডিজিপি জিপি সিঙে বিভিন্ন আৰক্ষী বিষয়ৰ সমস্যাৰ বুজ ললে নগাঁৱৰ পিছতে কলিয়াবৰ থানা পৰিদৰ্শন কৰিলে ডিজিপিগৰাকী খেল মহাৰণৰ বিধায়কৰ নাচ নাচিবাগী আনন্দ পতলীয়া হৈ পৰিল ৰঙাপৰা সমষ্টিৰ যুৱ বিধায়ক কৃষ্ণ কমল তাঁতী গাৰৰ তালে তালে কঁকাল ভাঙি নাচিলে বিধায়কগৰাকীয়ে লোকসভাৰ এখন আসনত জয়ক লৈ আশাবাদী অগপ নগাঁৱৰ এক অনুষ্ঠানত এই মন্তব্য কৰিলে কেশৱ মহন্ত একেখন মঞ্চতে দেখা গল অগপৰ কেশৱ মহন্ত কংগ্ৰেছৰ প্ৰদ্যুৎ বৰদলৈ এ আই ডি এফৰ আমিনুল ইছলাম নাগালেণ্ডত ৰাজ্যিক দিৱস পালন কহিমাত উদযাপন কৰা হৈছে 61 সংখ্যক ৰাজ্যিক দিৱস প্ৰতিষ্ঠা দিৱস উপলক্ষে ৰাজ্যবাসীক সম্বোধন কৰিব নেফিউৰিয়ে জাগিৰোডত বাউল সংগীত সন্ধিয়া বিবেকানন্দ ক্লাবৰ উদ্যোগত জাগিৰোড ৰাধা গোবিন্দ মন্দিৰ প্ৰাংগণত অনুষ্ঠান পৰিৱেশন কৰে কলকাতা শান্তি নিকেতনৰ পৰা অহা আমন্ত্ৰিত শিল্পী মহামায়া সাধুদাস তৰ্পণ আৰু কাঙাল খেপা বাউলে ৰাস মহোৎসৱৰ লগত সংগতি ৰাখি পালকুচিৰ দেহশ্ৰী প্ৰতিযোগিতা অনুষ্ঠিত হৈছে পালকুচিৰ ৰাস মহোৎসৱৰ মঞ্চত প্ৰথমবাৰৰ বাবে অনুষ্ঠিত কৰা হৈছে দেহশ্ৰী প্ৰতিযোগিতাৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ কেইবাগৰাকীও শৰীৰ চৰ্চা পিতে বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান পৰিদৰ্শনৰ বাবে অব্যাহত দেশী বিদেশী পৰ্যটকৰ আগমন উদ্যানখনৰ বুঢ়াপাহাৰ বনাঞ্চলত পূৰ্বতকৈ অধিক ভিৰ কৰিছে দেশী পৰ্যটকে বুঢ়াপাহাৰ বনাঞ্চলৰ শান্ত নিৰিবিলি পৰিৱেশে আকৰ্ষণ কৰিছে পৰ্যটকক এইচত মৃত্যু হোৱা জনকৰ্মীলৈ শ্ৰদ্ধাঞ্জলি শিলিগুৰিৰ জনকৰ্মীসকলে উলিয়ালে সমদল হাতে হাতে মমবাতি লৈ বাহিৰ কৰা হয় এই সমদল বিষাক্ত চকৰি ফেটিৰ পোৱালি উদ্ধাৰ কৰি যুৱকে গতালে আৰক্ষীক উত্তৰ গুৱাহাটীৰ ঘোঁৰা মৰাৰ এজন যুৱকে ঘৰৰ পৰা উদ্ধাৰ কৰে সাপৰ পোৱালিটো আৰক্ষীয়ে স্থানীয় বন বিভাগক অৰ্পণ কৰে সাপটা 5 আৰু 6 ডিচেম্বৰত অনুষ্ঠিত হ'ব হাজো সমষ্টিৰ খেল মহাৰণৰ চূড়ান্ত প্ৰতিযোগিতাখন প্ৰতিযোগিতাসমূহ অনুষ্ঠিত হ'ব দমদমা উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰ জনতাই হাইস্কুল খেলপথাৰ বৰম্বৈ হাইস্কুল খেলপথাৰ মাছৰুমৰ খেতিৰে স্বাৱলম্বনৰ পথ ঘৰতে এজন যুৱকে মাহিলী উপাৰ্জন কৰিছে 60-70 হাজাৰ টকা নিবনুৱাসকলক বাদ দেখুৱাইছে ধেমাজিৰ চিনাই চুক গাঁৱৰ জিতু গগৈ ৱেষ্ট ইণ্ডিজ আৰু আমেৰিকা যুক্তৰাষ্ট্ৰত অনুষ্ঠিত হ'বলগীয়া টি টুৱেণ্টি বিশ্বকাপ 2024ৰ বাবে যোগ্যতা অৰ্জন কৰাৰ সময়ত উগাণ্ডাৰ ক্ৰিকেট দলৰ বৃহস্পতিবাৰে ৰাৱাণ্ডাৰ বিৰুদ্ধে 9 উইকেটত জয়লাভ কৰে উগাণ্ডাই প্ৰতিযোগিতাখনত নিজৰ স্থান দখল কৰে এবছৰ নহওঁতে ভাঙিল 12 লাখ টকীয়া পকী দলং মৰিয়নীৰ পঞ্চায়তত গ্ৰাম্য উন্নয়নৰ নামত ব্যাপক লুণ্ঠনৰাজ ভাগি পৰিল চম্পাগুৰি আৰু ফুকন হাবি সংযোগী পথৰ টিয়ক নৈৰ ওপৰত নিৰ্মিত দলংখন বৈশিষ্ট্য আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান অব্যাহত আছে ভেটাপাৰাত অভিযান চলাই 75টা হেৰইন ভৰ্তি কণ্টেইনাৰ জব্দ কৰিছে মোবাইল ফোন নগদ ধন আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 2 সৰবৰাহকাৰী ডিব্ৰুগড় বিমানবন্দৰৰ পৰা এজন পি প্ৰা সংগঠনৰ কেডাৰ গ্ৰেপ্তাৰ হৈছে ধৃত দুৰ্ধৰ্ষ কেডাৰ নংথং বাম কবি চন্দ্ৰ সিং গোপন সূত্ৰৰ পম খেদি লাহোৱাল আৰক্ষীয়ে চলাইছিল অভিযান ডিব্ৰুগড় কলাখোৱা পাম্পাৰী গাঁৱৰ চেচুঘাটত দীৰ্ঘদিন ধৰি উপদ্ৰৱ চলাই আহিছে বনৰীয়া মহে বহু খেতিয়কৰ বিঘাই বিঘাই ৰবি শস্য খাই তহিলং কৰিছে ঘটনাস্থলীত উপস্থিত হোৱা নাই বন বিভাগৰ লোক নগাঁৱৰ কঠীয়াতলী আৰু কামপুৰত মৃত বন্যহস্তীৰ উপদ্ৰৱ নিশাটো দূৰৰে কথা দিন দুপৰতে ধাননি পথাৰত ত্ৰাসৰ সৃষ্টি কৰিছে বন্যহস্তী বন্যহস্তীক লৈ আতংকিত হৈ পৰিছে গঁয়া শীঘ্ৰে স্থানান্তৰিত হ'ব কোকৰাঝাৰৰ চহৰৰ মুৰ্গী আৰু ছাগলী মাংস বিক্ৰীৰ স্থান উক্ত স্থানত হ'ব মহিলাই পৰিচালিত কৰা এখন বজাৰ আঁতৰ হ'ব পদপথৰ দাঁতিৰ সেউজীয়া শাক পাচলিৰ বজাৰ শিশু মহিলা নিৰ্যাতনৰ বিৰুদ্ধে সজাগতা ৰেলী শিৱসাগৰৰ সমাজ কল্যাণ বিভাগৰ উদ্যোগত সজাগতা ৰেলী আৰম্ভ হ'ল 16 দিনীয়া সজাগতামূলক কাৰ্যসূচী শিৱসাগৰৰ বৰ্ডিং খেলপথাৰৰ পৰা চহৰখনত উলিওৱা হয় ৰেলী তিনিচুকীয়াত কেবিনেট বৈঠকৰ সামৰণি জানুৱাৰীত লখিমপুৰ ফেব্ৰুৱাৰীত নলবাৰীত হ'ব কেবিনেট বৈঠক গুৱাহাটীত হ'ব আৰু এখন ৰেডিশ্যন হোটেল কাজিৰঙা নিৰ্মাণ হ'ব টাটা তাজ হোটেল এখন কাজিৰঙা নিৰ্মাণ হ'ব আৰু গুৱাহাটীত এখন ৰেডিশ্যন ব্লু নিৰ্মাণ হ'ব তিনিচুকীয়াত কেবিনেট পতাক লৈ চৰকাৰৰ সমালোচনা ৰুণজ্যোতি গগৈ ডিব্ৰুগড়ত বিৰোধী একগোট হোৱাৰ বাবে তিনিচুকীয়াত কেবিনেট পাতিলে চৰকাৰে 62% ভোটক বিজেপিক লৈ চিন্তাত পৰা বুলিও মন্তব্য কৰিলে মটদ্ৰৱাৰ হাতীচুঙৰ চকলাঘাটত ৰাস উৎসৱৰ উন্মাদনা চকলাঘাটৰ ৰাজহুৱা মঞ্চত নগাঁৱৰ বিভিন্ন প্ৰান্তৰ যুৱকসকলৰ নৃত্যাভিনয়ে জীপাল কৰি তোলে ৰাস অনুষ্ঠান উপভোগ কৰিবলৈ সমাগম ঘটিলে অগণন লোকৰ ক্ষেত্ৰ অধ্যয়নৰ বাবে অৰুণাচলৰ প্ৰতিৰক্ষা বিভাগৰ প্ৰতিনিধি দল উপস্থিত হৈছে 28 নৱেম্বৰৰ পৰা 1 ডিচেম্বৰলৈকে 4 দিনীয়া ক্ষেত্ৰ অধ্যয়ন দলটো দলটোত আছে এম এছ এম ই ষ্টাৰ্টআপ আৰু একাডেমিকে ধৰি ভাৰতীয় প্ৰতিৰক্ষা ক্ষেত্ৰৰ কেইবাগৰাকীও বিশিষ্ট ব্যক্তি প্ৰকাশ পালে 5 ৰাজ্যৰ এক্সিট পোল মধ্যপ্ৰদেশ আৰু ৰাজস্থানত বিজেপি জয়ী হোৱাৰ ইংগিত তেলেংগানা কংগ্ৰেছে দখল কৰাৰ ইংগিত কংগ্ৰেছৰ দখলতে থাকিব ছত্তীশগড় মিজোৰামত ওলমা বিধানসভাৰ সম্ভাৱনা বহুকেইটা সংস্থাৰ
পাঁচ রাজ্যের নির্বাচনের ফলাফল সন্দর্ভত মঙ্গলের সাংসদ দিলীপ শইকীয়ার প্রতিক্রিয়া এক্সিট পল নস্যাত করে ফলাফলের দিনটলৈহে অধীর আগ্রহে বাট চাইছে বিজেপি নেতাজনে পাঁচ রাজ্যের নির্বাচনী ফলাফল বিজেপির ভাল হব বলে দাবি তিনি ডিসেম্বরে প্রকাশ পাবলগিয়া পাঁচ রাজ্যের নির্বাচনী ফলাফলক লৈ প্রতিক্রিয়া রামেশ্বর তেলি পাঁচখন রাজ্যের চারিখনতে নির্বাচনী ফলাফল বিজেপির পক্ষত থাকিব বলে মন্তব্য করলে রামেশ্বর তেলিয়ে তেলেঙ্গানা মধ্যপ্রদেশ রাজস্থান আর ছত্তিশগড়ত বিজেপিয়ে ভাল ফল দেখাব বলে দাবি বিশ্ব জলবায়ু সম্মিলনত অংশগ্রহণ প্রধানমন্ত্রী নরেন্দ্র মোদী দুবাইত অনুষ্ঠিত হয়েছে বিশ্ব জলবায়ু সম্মিলন কোপ 28 শীর্ষক এই সম্মিলনত গোট খাইছে বিশ্ব নেতাসকল আজি এইডস দিবস বিশ্ব এইডস দিবস উপলক্ষে প্রান্তে প্রান্তে পালন করা হয়েছে প্রান্তে প্রান্তে উলিওয়া হয়েছে এইডস সম্পর্কে সজাগতা র্যালি অনুষ্ঠিত হয়েছে আলোচনা চক্র কলাক্ষেত্র কেন্দ্রীয় স্বাস্থ্য আর পরিয়াল কল্যাণ মন্ত্রালয়ে এইডস নিয়ন্ত্রণ সমিতির উদ্যোগত বিশ্ব এইডস দিবস পালন করা হয়েছে অনুষ্ঠানের মুখ্য অতিথি হিসাবে অংশগ্রহণ দেশের স্বাস্থ্য মন্ত্রালয়ের কেন্দ্রীয় রাজ্যমন্ত্রী এস পি সিং বাঘেল মণিপুরের বিশ্ব এইডস দিবস পালন এইডসর সজাগতা র্যালিত অংশ লৈছে ত্রিপুরার মুখ্যমন্ত্রী মানিক সাহায় ত্রিপুরার রাজ্যিক এইডস প্রতিরোধ সংস্থার উদ্যোগত উলিওয়া হয়েছে এই র্যালি পশ্চিমবঙ্গের প্লাস্টিক ফ্যাক্টরীত ভয়ঙ্কর অগ্নিকাণ্ড হাওড়ার ঘুসুরি অঞ্চলত এটা প্লাস্টিক ফ্যাক্টরীত সংঘটিত হয়েছে অগ্নিকাণ্ড অগ্নিকাণ্ডত বিস্তর ক্ষয়ক্ষতি হয়েছে ফ্যাক্টরীটোত পুডুচেরীত ঘূর্ণি নিচাওঙর আতঙ্ক নিচাওঙক লৈ প্রশাসনে সতর্ক করে দিছে মাছমরিয়াসকলক পুডুচেরী বন্দরত স্থাপন করা হয়েছে ধুমুহার সতর্কবাণী গম্বুজ প্রতিবাদমুখর কলকাতা পশ্চিমবঙ্গ বিধানসভার চৌহদত রাজ্য সরকারের বিরুদ্ধে প্রতিবাদ সাব্যস্ত করে এলওপি পশ্চিমবঙ্গ আর বিজেপিয়ে প্রতিবাদত বিজেপি নেতা শুভেন্দু অধিকারীর বহু বিধায়কে অংশগ্রহণ করে বিশ্ব স্মৃতি দিবস উপলক্ষে রাজ্যজুড়ি পরিবহন মন্ত্রী পরিমল শুক্লবৈদ্যর সজাগতামূলক বাইক র্যালি পথ সুরক্ষা আর জনসচেতনতার কার্যসূচী পরিবহন মন্ত্রী বাইকেরে গহপুরত পরিবহন মন্ত্রী শুক্লবৈদ্য অরুণাচলত ইন্ডিজেনিয়াস ফেই ডে পালন অনুষ্ঠানত অংশগ্রহণ মুখ্যমন্ত্রী পেমা খান্ডু অনুষ্ঠানত উপস্থিত থাকি বহুকেইটা গুরুত্বপূর্ণ মন্তব্য করে মুখ্যমন্ত্রীগী গোলাঘাটর মরঙ্গীত ভয়াবহ রূপ লৈছে হাতী মানুষের সংঘাতে কন্যাহস্যে ভাঙি লণ্ডভণ্ড করে কেবাটাও বাসগৃহ প্রথমপি প্রাণ রক্ষা কণমানি শিশুসহ কেবাজন লোক ইসরায়েলের বোমা বিস্ফোরণ গাজা ত্রিশজন শিশুর মৃত্যু যুদ্ধবিরতি শেষ হওয়ার পিছত ইসরায়েলের বিমান আক্রমণ পুনের আরম্ভ হয় আর শুক্রবারে পালেকে ছত্রিশজন লোকের মৃত্যু হয় সাবর বরবারী প্রাথমিক বিদ্যালয় হোকাকুল পরিবেশ বেদনাশিক্ত নয়নের বিদায় জানাইছে নিজের শিক্ষাগুরুক অবসর ললে বিদ্যালয়খনের প্রধান শিক্ষক প্রবীণ কোঁৱৰে বহু জল্পনা কল্পনার অন্তত মুক্তি হল রঙিয়ার একটা গুরুত্বপূর্ণ পথ শুক্রবারে রঙিয়ার 27 নং রাষ্ট্র ঘাইপথের রঙিয়া মহাবিদ্যালয় রঙিয়া মহকুমা অসামরিক চিকিৎসালয় সংযোগী পথটি মুক্তি হয় খেল মহারণ 2023 কলাইগাঁও মহাবিদ্যালয় খেলপথারত রাজ্য সরকারে প্রথমবারের আরম্ভ করা খেল মহারণের কার্যসূচী আরম্ভ করে 18খন ভিসিডিসি আর 10টা পঞ্চায়েত মিলি প্রায় 2700 ছাত্র ছাত্রীর মাজত অনুষ্ঠিত হয় খেল প্রতিযোগিতা কাজিরঙ্গাত খেলমারি গড় হত্যাক লৈ চাঞ্চল্য পাকৈত হাতেরে প্রায় 20 ফুট দূরত্বের পর নিক্ষেপ করা হয়েছিল খেল খেলবিদ্ধ গড়ের মৃতদেহটি মরণোত্তর পরীক্ষা করে এই মন্তব্য করেছে বহু চিকিৎসক চামচুল আলিয়ে বঙাইগাঁওর মানাহনৈর পৰা এজনে জালত তুলিলে 25 কেজি ওজনের প্রকাণ্ড একটা বরালি মাছ আর মাছটি ধরে আনন্দিত চাহ দোকানী সিরাজুল হক মানাহনৈ দীর্ঘদিনের পর একটা প্রকাণ্ড মাছ প্রত্যক্ষ করে আহিছিল দোকানীজনে হোজাই জেলার যমুনামুখ সমষ্টির খেল মহারণের শুভ উদ্বোধন উদ্বোধন করলে হোজাই জেলা আয়ুক্ত জাতীয় সংগীত পরিবেশন করে আরম্ভ হল অনুষ্ঠান দলগাঁওয়ের মসজিদা বাজারত ভয়ঙ্কর অগ্নিকাণ্ড অগ্নিকাণ্ডত সম্পূর্ণরূপে যা যায় 15টাক ব্যবসায়িক প্রতিষ্ঠান শর্ট সার্কিটের ফলত জুই সূত্রপাত হওয়ার সন্দেহ প্রকাশ করেছে রাইজে রাজস্থান মধ্যপ্রদেশ ছত্তিশগড়ত বিজেপির জয়ী হব মিজোরামত বিজেপির সংগঠনের ভেটি মজবুত নহয় তেলেঙ্গানা আর মিজোরামত বিজেপির পরাজয়ের সম্ভাবনা ব্যক্ত করলে বিধায়ক বিজয় মালাকার ইয়ারে সুতরাং দুটো সংবাদের বিদায় লো নমস্কার।